কাইলৈ তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ আৰু সেই উপলক্ষে ইতিমধ্যে বজালি জিলাৰ পৰা ভিন্ন স্থানলৈ বজালি সমষ্টি আৰু ভৱানীপুৰ সৰ্ব সমষ্টিলৈ পলিং আৰু প্ৰিজাইডিং বিষয়াসকলে ইভিএম লৈ গন্তব্য স্থানলৈ যাত্ৰা কৰিছে। এয়া এখন বাছৰ দৃশ্য। এইসকল লোক যাব ভৱানীপুৰ সমষ্টিৰ ভিন্ন ভিন্ন কেন্দ্ৰলৈ আৰু এনেদৰে বহুকেইখন বাছেৰে এই পলিং আৰু প্ৰিজাইডিং বিষয়াসকলক গন্তব্য স্থানলৈ নিয়া পৰিলক্ষিত হৈছে। কলৈ যাব আৰু এই বাছত এনেকুৱা নিৰ্বাচনী গণতন্ত্ৰ প্ৰক্ৰিয়াৰ এক অংশীদাৰ হ'বলৈ গৈ আছে, কি কয়? সঁচাকৈ ভাল লাগিল। আমি অম্বিকাগিৰি হাইস্কুললৈ গৈ আছোঁ পুথিমাৰীৰ। আজি আমি গৈ পাম, সন্ধিয়া গৈ পাম। গৈ পাই আমাৰ সঁচাকৈ ভাল লাগিল আৰু। আজি আগৰ অভিজ্ঞতা আছে? আগৰ অভিজ্ঞতা মানে মই এইটো ডিউটি কৰা নাছিলোঁ, মই প্ৰিজাইডিং অফিচাৰ। এইবাৰ মই আগতে ইয়াতে কৰিছিলোঁ, ডি চি অফিচতে কৰিছিলোঁ। নিশ্চয়কৈ আৰু এগৰাকী আছে, দাদা কি কয়? ভালে লাগিছে, ভালেই লাগিছে, খুবেই। ক'ত পৰিছে? অম্বিকাগিৰি হাইস্কুল। ইয়াত কিমানটা কেন্দ্ৰৰ বাবে আপোনালোকৰ বিষয়া আছে? চাৰিটা কেন্দ্ৰ আছে, চাৰিটা কেন্দ্ৰ। সমানে ইয়াত আমি নিৰাপত্তাৰক্ষী দেখিবলৈ পাইছোঁ। দাদা কি ক'ব, নিজৰ কৰ্তব্যৰ বাবে যাব ওলাইছে? ভাল লাগিছে, এয়ে ভাল লাগিছে। কোন কেন্দ্ৰত পৰিছে? আমি সৰুপেটা থানা অপি, সৰুপেটা। দাদা আপুনি কোন কেন্দ্ৰত পৰিছে, কি অভিজ্ঞতা সন্দৰ্ভত কি ক'ব? মই ডালিমৰ ভিঠা আগতে কৰিছোঁ, দুবাৰ কৰিছোঁ। তো সেইটো বতৰ ভাল হ'লে ভালেই লাগিব, কিন্তু বতৰে বা কি মূল লয় সেইটো ক'ব নপৰা নাযায়। কোনো আপত্তি নাই? আপত্তি নাই, আপত্তি কি কৰিম, এইটো এইটো কৰ্তব্য আমাৰ। নিশ্চয়কৈ আমি পিছফালে যাবলৈ যত্ন কৰিম। দাদা অনুভৱ কেনেকুৱা ব্যক্ত কৰিব ই ভি এম লৈ যাব ওলাইছে? ঠিকেই আছে বাৰু, ভালেই লাগিছে। এইবাৰ তিনিবাৰ কৰিলোঁ মই, এতিয়ালৈ একো দিগদাৰি পোৱা নাই, চব আয়োজন ঠিকেই কৰিছে প্ৰশাসনে। ক'ত পৰিছে এতিয়া? মই সৰ্বদয় এম স্কুল, সৰুপেটা। সৰুপেটা নহয়, আপোনাৰ শিয়ালবাৰী, শিয়ালবাৰী। ধন্যবাদ জনাইছোঁ। দাদা আপুনি কি ক'ব? ভাল লাগিছে, মই প্ৰথম, মানে ইমান বছৰ কৰাই নাই। নাই, মই এই বছৰৰ প্ৰথম। আচ্ছা, বৰষুণৰ বতৰ, তাৰ মাজত যাব ওলাইছে? নাই, ভাল লাগিছে তথাপি, মানে চব ঠিকে ঠাকে আছে বৰ্তমানলৈকে, আৰু বতৰ যদি অহাকালিলৈকে ভাল হয় আৰু ভাল লাগিব আৰু। নিশ্চয়কৈ নিৰাপত্তাৰক্ষীও আছে। দাদা কি ক'ব, কেনেকুৱা অভিজ্ঞতা আগৰ আছে? আগৰ অভিজ্ঞতা আছে, বাহিৰতো গৈছিলোঁ আৰু অভিজ্ঞতা আছে, আৰু যাবলৈ আহিছোঁ, ভালে লাগিছে। সকলোৱে ভাল লগা বুলিয়ে মন্তব্য কৰিছে। আৰু এনেদৰে প্ৰায় প্ৰতিখন বাছত এই এনেদৰে পৰিবহণ বিভাগে এনেদৰে নিৰ্দিষ্ট নিৰ্দিষ্ট কেন্দ্ৰ নিৰাপত্তাৰক্ষীৰ সৈতে ই ভি এম বক্সসমূহৰ সৈতে পলিং আৰু প্ৰিজাইডিং বিষয়াসকলক তাত নমাই দিব আৰু কাইলৈ সুকলমে ভোটগ্ৰহণ যাতে সম্পন্ন হয় তাৰ বাবে নিৰাপত্তাৰ দিশটো সকলোৱে বজালি জিলা প্ৰশাসনে কটকটীয়া কৰিছে। বাহিৰৰ দৃশ্যাৱলীও দেখুৱাবলৈ যত্ন কৰিম। এখন বাছেই নহয়, পাঠশালাৰ বজালি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰৰ পৰা বহুকেইখন বাহনেৰে এনেদৰে পলিং আৰু প্ৰিজাইডিং বিষয়াসকলক লৈ যোৱা হৈছে। এনেদৰে বাছসমূহ গন্তব্য স্থানলৈ গৈয়ে আছে আৰু এই দৃশ্য আমি দেখুৱাবলৈ যত্ন কৰিছোঁ। এতিয়ালৈকে এই এনেধৰণৰ দৃশ্যাৱলী দেখিবলৈ পোৱা গৈছে। আন এখনো বাছ আছে, প্ৰতিখন বাছ হওক, সৰু গাড়ী হওক, ইয়াত পুৰুষ মহিলা সকলোৱে নিজৰ নিজৰ কৰ্তব্য সম্পাদনৰ বাবে যোৱা পৰিলক্ষিত হৈছে। ভিন্ন বাছতো একেই ছবি, কাৰো আপত্তি নাই, সকলো সন্তোষ মনে গণতন্ত্ৰৰ নিৰ্বাচনী প্ৰক্ৰিয়াত অংশীদাৰ হোৱাৰ বাবে গৈছে। বজালি হাইস্কুল, বজালি উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰৰ এই বিশাল ক্ষেত্ৰত ইয়াতে থিয় কৰি থোৱা এই যান বাহনসমূহত এই পলিং প্ৰিজাইডিং বিষয়াসকল বজালি আৰু ভৱানীপুৰ সৰ্ব সমষ্টিৰ ভিন্ন প্ৰান্তলৈ গৈছে আৰু সকলোৱে নিজৰ নিজৰ দায়িত্ব সম্পাদন কৰি এনে প্ৰতিকূল বতৰৰ মাজতো নিজৰ দায়িত্ব সম্পন্ন কৰিব আৰু সকলোৱে আশা কৰিছে, প্ৰশাসনেও আশা ব্যক্ত কৰিছে যেন কাইলৈ সুকলমে ভোটগ্ৰহণ প্ৰক্ৰিয়া সম্পন্ন হৈ যায়। আজি পলিং প্ৰিজাইডিং বিষয়াসকলৰ এই গন্তব্য স্থানলৈ যোৱা এই দৃশ্য এন কে টিভিৰ দৰ্শকক দেখুৱাবলৈ ৰাতিপুৱাৰে পৰা যি যাত্ৰা আৰম্ভ কৰিছিলোঁ এয়াও দেখুৱাবলৈ পুনৰ যত্ন কৰিছোঁ। কেমেৰা পাৰ্চন মিনালৰ সৈতে আমাৰ ৰাণা ডেকা, এন কে টিভি প্লাছ।